Krishna Hari Ora Krishna Shankara Guru Hari Ram Dahom Skandha Adi Bhag Dulori Era Heno Huni Hove Biprapat Nigone Buloyana Tawi Henoyonistura Baiko Bahudeo Bulibe Usito Nui Bedoto Hastoto Huni Asuami Bhakator nahi nasto Hitu baiko hawa Haphalai amako Dunai no kori ubhasto Dekhi dukhamaya Poti putra saya Tyagilo giha bakha Tumaro paoro Homi pao sapilu Nakora nathano iraho Sorone thiliya Pelai batulohi Tako yami hove ahi Bohumai no kori Kehoto dhoribu Sorono rahu yadahi Ehihe karone Pohilu horone Tumato yamigo hai Hitu poti putra Huhidau hudore Nedive thano donai Bhasta bhoila buli Tezibe yamako Kimote bansi bughare Auro yanogoti nahi koi bandho
মাধৱ তোমাত পৰে। তোমাৰ পাৱৰ আগত পখিলো হেৰাই আমি সবে আখি মুহ পাখছে দি দেওদামোদৰ চৰণৰ কৰা দাসী এহি বুলি হৱে কৃষ্ণৰ আগত দণ্ডৱতে পৰি আছে কাষম বাৰমহা ভকতি দেখিয়া প্ৰবোধন্ত্ৰ কৃষ্ণে পাছে উঠা নাৰীগণ এৰা চিন্তা মন তোমাৰ পুত্ৰ পতি নকৰে অসূয়া হৃদয়ে থাকিয়া দেউ মনুমতি দেখা দেউ সৌ বোলন্তে আচন্ত মোহৰ বাইক মানি এহি বুলি হৰি প্ৰত্যক্ষে দেখাইলা সমস্ত দেৱ কৱানি ব্ৰহ্মা ৰুদ্ৰ ইন্দ্ৰ চন্দ আদি কৰি বলৈ দশদি গোপাল তোমাৰ শাক কহো নকৰ অসূয়া এ আমি জানোয়াক ভাল দেৱৰ বচন শুনি নাৰীগণ কৃষ্ণক নেৰৈত থাপি দেখি নাৰায়ণ হাঁহিয়া বচন বুলিলন্ত পাখি শুনা নাৰীগণ সংগত থাকন্তে প্ৰীতি অনুৰাগ গুচৈ যেন অমৃতক পিয়ন্তে পিয়ন্তে মুখত সিটো নৰ
মনে হে চিন্তনতে ও চির কালতে হয়েও পাইবা তুমি হব মোর পরম ভকত কহিল স্বরূপ বাক শ্রবণ কীর্তনে জিমতে আমাত বহাৱে প্ৰেম ভকতি কাছত থাকন্তে সীমিত ভকতি কৰিবে নাহি সকতি হেন জানি হয়ে চলি গৃহক পাইবা সংসাৰৰ পাৰ ট্ৰাক গৃহবাসে কি কৰি বেপাৰে আমাতক ভকতি যাৰ হৰি ৰাম।